আপনি কে কইলে ঘটনাটো? মধ্য হল আছো। কি কারণে ঘটনাটো? খাই দিন যাই হয় হুলস্থুল কর হয় হুলস্থুল পাওয়ার লগে লগে আমার খাটিবল নিদিয়ে হয়। আপনার লড়িনে বয়স কিমান হয়েছিল? হি কিবা বিয়া পতা নাকি? হি কি কি করে নি? মহ কেটামান আছে। আপনার নাম কো? রমেন বৰুৱা। রমেন বৰুৱা। তার নাম কি? দীপু বৰুৱা। এই সরু কথাতে খঙত কইলে ন ঘটনা? শিবসাগরের কোঁপৰ কারিগাঁওত পিতৃৰ হাতত প্ৰাণ গল এগৰাকী পুত্ৰৰ। পিতৃয়ে প্ৰাণ ললে, পুত্ৰৰ এখন দাৰে ঘপিয়াই প্ৰাণ লৈছে। আৰু মই বৰ্তমান সেই ঘৰখনত আছো। ইয়াতে ৰমেন বৰুৱা নামৰ হাতী উদ্ধাৰ ব্যক্তিগৰাকীয়ে তেখেতৰ পুত্ৰ ৰমেন দীপু বৰুৱাক দীপু বৰুৱাৰ প্ৰাণ লৈছে। আৰু এখন খুকুৰি, এখন চোকা খুকুৰিয়ে ঘপিয়াই আচলতে হোৱা পাতিতে দীপু বৰুৱাক নৃশংসভাৱে তেখেতৰ পিতৃ ৰমেন বৰুৱাই আচলতে প্ৰাণ নাশ কৰিছে। আৰু ইতিমধ্যে আৰক্ষী উপস্থিত হৈ ঘৰখনত উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। আৰু যিখন চোকা অস্ত্ৰ যি ব্যৱহাৰ কৰিছিলে সেই খুকুৰিখনো আৰক্ষী ইতিমধ্যেই জব্দ কৰিবলৈ সক্ষম হৈছে। আৰক্ষী শিৱসাগৰ তদন্তকাৰী আৰক্ষী বিষয়া আছে, মই দেখুৱাইছোঁ তেওঁলোকৰ পৰা মই ভাষ্য ল'ম। দাদা কি হ'ল, কিয় ঘটনাটো? আৰক্ষীয়ে ইতিমধ্যে সেই খুকুৰিখন উদ্ধাৰ কৰিছে, যিখনে আচলতে ৰমেন বৰুৱাই তেখেতৰ পুত্ৰক যিখনে আচলতে ঘপিয়াইছিলে। মই দেখুৱাইছো শিৱসাগৰ কোঁৱৰ কাৰিগাঁৱত এই ঘটনা সংঘটিত হৈছে। ইয়াত গাঁও প্ৰধান আছে, মই ভাষ্য ল'ম। তেখেতৰ দেউতাকৰ ভাষ্যমতে আমাক যিটো কৈছে, তেখেতে কৈছে যে আমি তেখেতৰ ধৈৰ্য সীমা পাৰ হৈ গৈছে, তেওঁ অকণমান পানজনী খাই অত্যাচাৰ কৰে, গতিকে তেওঁ আইন হাতত তুলি ল'লো বুলি আমাক কৈছে। দীপু বৰুৱাক এতিয়া মানে হয় হয় দেউতাক দীপু বৰুৱাৰ বয়স 32 বছৰ। হয় ঘৰখনত মাক দেউতাক ককায়েক বৌয়েক আৰু অকণমানি কেঁচুৱাটো, এতিয়া বৰ্তমান বৌয়েকহঁত ঘৰত নাই, মাকৰ ঘৰত আছে। হয় মই দেখুৱাইছোঁ, আমি সেই বৰ্তমানেও মৃতদেহ ইয়াৰ পৰা কোঠাৰ পৰা নিয়া হোৱা নাই। যিটো কোঠাত সংঘটিত হৈছিলে এই ঘটনা আমি দেখুৱাইছোঁ। এই যিখন এইটো কোঠা আছে, এই কোঠাটোৰ ভিতৰতে আছে, দৰজাখন বৰ্তমান মাৰি থোৱা আছে, ইয়াৰ পৰা নিয়া হোৱা নাই। মই আচলতে এক জঘন্য ঘটনা সংঘটিত হৈছে। আচল পিতৃয়ে অতিষ্ঠ হৈ গৈছিলে বুলি সদৰি গৈছে ৰমেন বৰুৱাই, আৰু অতিষ্ঠ হৈ এই কাণ্ড কৰিলে। ইয়াৰ বৰ্তমান আত্মীয় স্বজনে আচলতে যিয়ে নহওক তেখেতৰ যিহেতু সন্তান হয়, গতিকে ভাগি পৰিছে মাতৃ। আমি সেই ইতিমধ্যেই সদৰি কৰিছোঁ যে শিৱসাগৰৰ কোঁৱৰ এই কাৰিগাঁৱত ৰমেন বৰুৱা নামৰ হাতী উদ্ধাৰ ব্যক্তিগৰাকীয়ে তেখেতৰ পুত্ৰ দীপু বৰুৱাৰ প্ৰাণ লৈছে এখন খুকুৰিয়ে। আৰু ইতিমধ্যেই ৰমেন বৰুৱাই স্বীকাৰ কৰিছে এই কথা, যেখেতে তেওঁ কিয় তেখেতৰ পুত্ৰৰ প্ৰাণ ল'লে। সদৰি কৰা অনুসৰি, পিতৃয়ে সদৰি কৰা অনুসৰি যে সুৰা পান কৰি নিতৌ ঘৰখনত অশান্তিকৰ পৰিৱেশ সৃষ্টি কৰি আহিছিলে, আৰু সেয়ে তেখেতৰ প্ৰাণ ল'লে বুলি সদৰি কৰিছে পিতৃয়ে। আৰু ইতিমধ্যেই শিৱসাগৰ সদৰ আৰক্ষী উপস্থিত হৈ ৰমেন বৰুৱাক ইতিমধ্যেই গ্ৰেপ্তাৰ কৰিছে, আৰু লগতে যি চোকা অস্ত্ৰ ব্যৱহাৰ কৰিছিলে এই ঘটনাত আচলতে সেই চোকা অস্ত্ৰ আৰক্ষীয়ে জব্দ কৰি বৰ্তমান তদন্ত অব্যাহত ৰাখিছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।